প্ৰাক্তন ন্যায়াধীশৰ মুখতো অপমানজনক মন্তব্য মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে চৰম অপমানসূচক মন্তব্য নিৰ্বাচন আয়োগৰ ৰুখত প্ৰাক্তন ন্যায়াধীশ ২৪ ঘণ্টাৰ বাবে নিৰ্বাচনী প্ৰচাৰত নিষেধাজ্ঞা ন্যায়াধীশৰ পদ এৰি ৰাজনীতিলৈ অহা ৩ মাহো হোৱা নাই ৰাজনীতিলৈ আহি যেন তেওঁ পাহৰি গ'ল কাক কেনেকৈ কথা ক'ব লাগে তেওঁ হ'ল কলকাতা উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ অভিজিত গংগোপাধ্যায় ন্যায়াধীশৰ পদ এৰি যোৱা ৭ মাৰ্চত বিজেপিত যোগদান কৰিছিল অভিজিত গংগোপাধ্যায় তাৰ পাছতে তেওঁ দিয়া হ'ল পশ্চিমবংগৰ তামলুক লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্ব অহা ২৫ মেত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনত এই সমষ্টিত হ'ব ভোট গ্ৰহণ যাৰ বাবে এতিয়া তীব্ৰতৰ হৈছে প্ৰচাৰ অভিযান এনে প্ৰচাৰ অভিযানতে অভিজিত গংগোপাধ্যায় কৰিলে অপমানসূচক মন্তব্য যাৰ শাস্তি তেওঁ দিছে দেশৰ নিৰ্বাচন আয়োগে যোৱা ১৫ মেত হালদিয়াত এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লৈ অভিজিত গংগোপাধ্যায়ে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী সন্দৰ্ভত কৰে অতি অপমানসূচক মন্তব্য প্ৰাক্তন ন্যায়াধীশগৰাকীৰ মন্তব্য তৃণমূলে কৈছে ৰেখা পাত্ৰক ২০০০ টকাত কিনা হৈছিল মমতা বেনাৰ্জী কিমান টকাত বিক্ৰী হৈছে কোনোবাই ৮ লাখ টকা দিলে চাকৰি পাব কোনোবাই ১০ লাখ টকা দিলে ৰেচন শেষ হৈ যায় আপোনাৰ দাম ১০ লাখ টকা কিয় অভিজিত গংগোপাধ্যায়ৰ এনে মন্তব্যক অপমানসূচক আখ্যা দি তৃণমূল কংগ্ৰেছে ১৬ মেত নিৰ্বাচন আয়োগৰ ওচৰত অভিযোগ দাখিল কৰে তাৰ পাছতেই নিৰ্বাচন আয়োগে অভিজিত গংগোপাধ্যায়লৈ কাৰণ দৰ্শৰ জাননী প্ৰেৰণ কৰে এই জাননীৰ উত্তৰ ২০ মেত অভিজিত গংগোপাধ্যায় দিয়ে কিন্তু বিজেপি প্ৰাৰ্থীগৰাকীৰ উত্তৰত যেন সন্তুষ্ট নহ'ল নিৰ্বাচন আয়োগ যাৰ বাবে মঙলবাৰে তেওঁলৈ প্ৰেৰণ কৰা হ'ল ৪ পৃষ্ঠাৰ এটা নিৰ্দেশ এই নিৰ্দেশত লিখা হৈছে ২৪ ঘণ্টাৰ বাবে নিৰ্বাচনী প্ৰচাৰত জাৰি কৰা হৈছে নিষেধাজ্ঞা মঙ্গলবাৰৰ বিয়লি ৫ বজাৰ পৰা প্ৰযোজ্য হৈছে এই নিষেধাজ্ঞা নিৰ্বাচন আয়োগে নিৰ্দেশটোত লিখিছে অভিজিত গংগোপাধ্যায় এগৰাকী ব্যক্তিক অতি কুৎসিতভাৱে আক্ৰমণ কৰিছে ইয়াৰ দ্বাৰা তেওঁ নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰিছে নিৰ্বাচন আয়োগে লগতে উল্লেখ কৰিছে যে ভাৰতীয় সমাজ আৰু সংবিধানত মহিলাৰ বিশেষ স্থান আছে এনে প্ৰেক্ষাপটত অভিজিত গংগোপাধ্যায়ৰ মন্তব্যই ভাৰতীয় মহিলাৰ মৰ্যাদাক বদনাম কৰিছে অভিজিত গংগোপাধ্যায়ৰ মন্তব্যক নিন্দনীয় আখ্যা দিয়ে বিজেপিয়ে আনহাতে ২৪ ঘণ্টাৰ বাবে নিৰ্বাচনী প্ৰচাৰত নিষেধাজ্ঞা লাভ পাছতে অভিজিত গংগোপাধ্যায়ৰ প্ৰতিক্ৰিয়া তেওঁ নিৰ্বাচন আয়োগক নিৰ্দেশ পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনায় তেওঁ জাননীৰ উত্তৰ দিওঁতে কৈছিল যে যদি কোনো ব্যৱস্থা গ্ৰহণ কৰে তেন্তে তাৰ পূৰ্বে অতিৰিক্ত উত্তৰ দিয়াৰ সুযোগ থাকিব লাগে কিন্তু কোনো সুযোগ নিদিয়াকৈ দিয়া হ'ল নিৰ্দেশ অভিজিত গংগোপাধ্যায় যিয়েই নকওক কিয় প্ৰাক্তন ন্যায়াধীশগৰাকীৰ মন্তব্যত স্তম্ভিত হৈ পৰিছে সকলো নিউজ এক্স ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট